নমস্কাৰ আৰম্ভ কৰিছে দ্রুত সংবাদ ষ্টুডিঅত মৰস্মিতা নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰীয় কৰ্মচাৰীলৈ সুখবৰ কেন্দ্ৰীয় কেবিনেটৰ 4% বৃদ্ধি কৰা হৈছে মৰগীয়া বানচ বৰ্তমান 50% হ'ব কেন্দ্ৰীয় কৰ্মচাৰী মৰগীয়া বানচ উপকৃত হ'ব 48,67,000 কৰ্মচাৰী লগতে উপকৃত হ'ব 68,00,000 পেনচনাৰ নিৰ্বাচনৰ পূৰ্বে আন এক বৃহৎ ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ উজ্জ্বলা আঁচনিৰ হিতাধিকাৰীলৈ বিশেষ সুবিধা ৰন্ধন গেছৰ সাহায্যত 300 টকালৈ বৃদ্ধি অহা 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ পোৱা প্ৰতিজন লোকে পাব এই ৰাজসাহায্য মহানগৰীৰ পুনৰ ফুটিল পানীৰ পাইপ এইবাৰ গুৱাহাটীৰ পাণবজাৰত ফুটিল পানীৰ পাইপ পাণবজাৰৰ সমগ্ৰ অঞ্চলত কৃত্ৰিম বানৰ সৃষ্টি হৈছে পাইপ ফুটাৰ ফলত ৰাজপথৰ গাঁতত সোমাল দুচকীয়া বাহনসহ আৰোহী পানীৰ পাইপ ফুটাৰ স্থানত সৃষ্টি হ'ল প্ৰকাণ্ড গাঁতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শুকুৰবাৰে সন্ধিয়া আদৰিব 1,00,000 বন্তি প্ৰজ্বলনেৰে ইতিমধ্যে দৃষ্টিনন্দনভাৱে সজাই তোলা হৈছে বন্তি প্ৰজ্বলনস্থলী বৃহস্পতিবাৰে বোকাখাট জিলাৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত 1,00,000 বন্তি প্ৰজ্বলন কৰি আদৰণি জনাব মোদী পানীখাইটিত ভয়ংকৰ অগ্নিকাণ্ড হাতীশিলাৰ গণেশ মন্দিৰৰ সমীপৰ পাহাৰত জুই পাহাৰত ডুবিত অগ্নিসংযোগ কৰাৰ সন্দেহ ভয়াৱহ ৰূপ ধাৰণ কৰিছে বনজুয়ে বিভিন্ন প্ৰান্তলৈ বিয়পিছে বনজুই ঘটনাস্থলীত উপস্থিত পানীখাইটি আৰক্ষী ঘটনাক লৈ শংকিত অঞ্চলবাসী ৰাইজ পুনৰ বিৰোধী ঐক্যত ফাট মেলাৰ উপক্ৰম ঘটিছে কংগ্ৰেছক উফৰাই বৰপেটাৰ পৰা অজাপৰ প্ৰাৰ্থী হ'ব দুলু আহমেদ টি এম চি আপৰ পিছত এইবাৰ অজাপৰ বিদ্ৰোহ অজাপৰ উপসভাপতি দুলু আহমেদে বৰপেটাৰ পৰা খেলিব নিৰ্বাচন নৱকাৰ 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাট পথত এক দুৰ্ঘটনা নিহত হৈছে এটা বন্যহস্তী অচিনাকি বাহনৰ খুন্দাত নিহত হৈছে এটা বনৰীয়া হাতী নৱকা লাম্বা টানা নামৰ ঠাইত সংঘটিত হৈছে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ উদ্ধাৰ কৰিছে হাতীৰ মৃতদেহটো জালুকবাৰী উৰণ সেতুৰ সমীপত অঘটন হজ ভৱনৰ সমীপত জ্বলিল এখন চাৰিচকীয়া বাহন ৰাজপথতে ডবডবকৈ জ্বলি উঠে চলন্ত বাহনখন যান্ত্ৰিক বিজুতিৰ বাবে জ্বলি উঠে এখন ইণ্ডিকা বাহন আমিনগাঁৱৰ পৰা জালুকবাৰী অভিমুখী আছিল এই বাহনখন মিজোৰামৰ বৃহস্পতিবাৰে উদ্ধাৰ হয় পৰিণা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ আছাম ৰাইফলছে চলোৱা এক অভিযানত উদ্ধাৰ কৰা হৈছে 3,000 স্কাইপাৰ কাৰ্টিজ 10টাকৈ পেভিজ নাইট ছাইট ডিভাইচ জব্দ মিজোৰামৰ চাংগাঁও গাঁৱৰ পৰা এই অস্ত্ৰ শস্ত্ৰখিনি উদ্ধাৰ কৰা হৈছে নলবাৰী চোৰে লুটি নিলে 6,00,000 টকা দুগৰাকী মহিলাৰ পৰা কৌশলেৰে চোৰৰ দলে লুটি নিয়ে 6,00,000 টকা নলবাৰী গণেশ মন্দিৰ চকত সংঘটিত হৈছে ঘটনা লুটি নিয়া টকাখিনি এটা আত্মসহায়ক গোটৰ আছিল বেংকৰ পৰা উলিয়াই অনাৰ সময়ছোৱাতে কৌশলেৰে লুটি নিয়ে এই ধনখিনি শুকুৰবাৰে কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব বিৰোধী ঐক্য মঞ্চই 9 মাৰ্চৰ সলনি 8 মাৰ্চত কৰিব প্ৰতিবাদ কলিয়াবৰতে প্ৰতিবাদ সাব্যস্ত কৰিব বিৰোধী ঐক্য মঞ্চই লখিমপুৰত এই ঘোষণা কৰিলে বিৰোধী ঐক্য মঞ্চই জাতীয় সংগঠন এটাক সঁহাৰি জনাই এই সিদ্ধান্ত তিনিচুকীয়াত বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলা তিনিচুকীয়াৰ নলনী চাহ বাগিচাৰ আশ্ৰয় লৈছে এটা বাঘে বাগিচাৰ পৰা খৰি আনিবলৈ যাওঁতেই মহিলাগৰাকীক আক্ৰমণ কৰে বাঘে পিছত মহিলাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰা হয় বকুৰ মৌমানত সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ড মৌমান সেৱাশ্ৰমত সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিকাণ্ডত মৌমান সেৱাশ্ৰমৰ তামোল বাগান ভস্মীভূত হোৱাৰ লগতে এখন ৰবৰ বাগিচাও ভস্মীভূত হৈছে দুৰ্বৃত্তই জুই লগাই দিয়াৰ সন্দেহ কৰা হৈছে যোৰহাটৰ তিতাবৰৰ লাহোৱালৰ চোৰৰ চাফাই অভিযান 2 নং ওপৰ তাৰণীৰ ইন্দ্ৰপুৰ গাঁৱত গুণেশ্বৰ চুতীয়া নামৰ লোকজনৰ ঘৰত এই চুৰিকাণ্ড ঘৰত কোনো নথকা সুযোগ লৈ চোৰে লুটি লৈ গ'ল ধন সোণ গাঁওখনত অনুষ্ঠিত হৈ থকা ক্ৰিকেট খেলৰ সুযোগ লৈ এই চোৰৰ লুটপাত বৰাকত বিজেপিৰ বাহিৰে কোনো দল নাই আগন্তুক নিৰ্বাচনত বিজেপিৰ বাবে বিৰোধী ফেক্টৰ হ'ব নোৱাৰে বৃহস্পতিবাৰে হাইলাকান্দিত এই মন্তব্য বিজেপিৰ শিলচৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ টিকট পোৱাৰ পিছতে সমষ্টি তৎপৰ হৈছে মন্ত্ৰী পৰিমল শুক্লবৈদ্য 9 মাৰ্চৰ আচুৰ অনশন কাৰ্যসূচী 10 মাৰ্চলৈ সলনি কৰিলে সদৌ অসম ছাত্ৰ সন্থাই বীৰ লাচিতৰ সুউচ্চ প্ৰতিমূৰ্তি উন্মোচন উপলক্ষে টাই আহোম ছাত্ৰ সন্থা আৰু টাই আহোম যুৱ পৰিষদৰ আহ্বান মৰ্মে 9 মাৰ্চৰ অনশন কাৰ্যসূচী স্থগিত ৰখা হৈছে অসমৰ বিৰোধী ঐক্যত পুনৰ অঘটন বৰপেটা লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থী হ'ব অজাপৰ দুলু আহমেদ টি এম চি আপৰ পিছত এইবাৰ অজাপৰ বিদ্ৰোহ ইতিমধ্যে মনোনয়ন পত্ৰ দিবলৈ সাজু হৈছে দুলু আহমেদ অসম জাতীয় পৰিষদৰ উপসভাপতি দুলু আহমেদ বৰপেটাত প্ৰাৰ্থীৰূপে চৰ্চাত চি পি আই এমৰ মনোৰঞ্জন তালুকদাৰৰ নাম গুৱাহাটী ডিব্ৰুগড় আৰু তেজপুৰত হ'ব কেজৰিৱালৰ জনসভা আম আদমী পাৰ্টীৰ হৈ প্ৰচাৰ চলাবলৈ আহিব দলটোৰ মুৰব্বী অৰবিন্দ কেজৰিৱাল কেজৰিৱালক সংগ দিব পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানে 3খনকৈ বৃহৎ জনসভাত অংশ ল'ব দিল্লী আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰীদ্বয়ে আম আদমী পাৰ্টীয়ে গুৱাহাটী ডিব্ৰুগড়ৰ লগতে শোণিতপুৰত দিছে দলীয় প্ৰাৰ্থী গুৱাহাটীত আপৰ প্ৰাৰ্থী ভৱেন চৌধুৰীৰ হৈ চলাব প্ৰচাৰ ডিব্ৰুগড়ত মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীদ্বয়ে তেজপুৰত শোণিতপুৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনিয়ৰ হৈ চলাব প্ৰচাৰ বৃহস্পতিবাৰে দিল্লীলৈ ৰাওনা হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ সৈতে গৈছে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা আৰু কে এ এ চিৰ চি এম তুলিৰাম ৰংহাঙো সন্ধিয়া পুনৰ গুৱাহাটীলৈ উভতি আহিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা
18,000 কোটি টকাৰ প্ৰকল্পৰ উপহাৰ লৈ অসমলৈ আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। জনতা ভৱনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল যোগে প্ৰকাশ কৰিছে কথা। নিশা কাজিৰঙাত কটাই 9 মাৰ্চত কাজিৰঙা দৰ্শন কৰিব মোদীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণক লৈ মুখ্যমন্ত্ৰী সংবাদমেল 8 মাৰ্চত নিশা কাজিৰঙাত কটাব প্ৰধানমন্ত্ৰী মোদীয়ে। 9 মাৰ্চত কাজিৰঙা দৰ্শন কৰিব মোদীয়ে। তাৰ পিছতে অৰুণাচললৈ ৰাওনা হ'ব মোদী। অৰুণাচলৰ পৰা উভতি আহি যোৰহাটত লাচিতৰ প্ৰতিমূৰ্তি শুভ উদ্বোধন কৰিব মোদীয়ে। যোৰহাটৰ মেলেং মেটলি খেলপথাৰ বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ডিগবৈ আৰু গুৱাহাটী শোধনাগাৰৰ শোধন ক্ষমতা বৃদ্ধিৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব মোদীয়ে। বাৰাউনীৰ পৰা গুৱাহাটীলৈ পাইপ লাইনৰ কৰিব উদ্বোধন আৰু বেটকুছিৰ IOCলৈ আৰ্থিক অনুদান আগবঢ়াব মোদীয়ে। বিৰাচিতৰ প্ৰতিমূৰ্তিৰ উচ্চতা 84 ফুট 41 ফুট জুৰি আছে প্ৰতিমূৰ্তিটোৰ ভৰি দুখন 214 কোটি টকা ব্যয়েৰে নিৰ্মাণ সমগ্ৰ প্ৰকল্প শুভ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। ৰূপঘৰৰ পৰা ছয়গাঁৱলৈ দ্বৈত ৰেলপথৰ শুভাৰম্ভ। নিউ বঙাইগাঁৱৰ পৰা খৰভোগলৈ দ্বৈত ৰেলপথৰ শুভাৰম্ভ। 1328 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা দ্বৈত ৰেলপথ মুকলি কৰিব মোদীয়ে। ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব মেলেং মেটলি পথাৰ। প্ৰধানমন্ত্ৰী মোদীয়ে 18,000 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ কৰিব। মোদীৰ অনুষ্ঠানলৈ আহিবলৈ উজনিৰ ৰাইজলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। মেলেং মেটলি পথাৰলৈ আহিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। মোদীৰ অনুষ্ঠানলৈ আহিব উজনিৰ ৰাইজলৈ আহ্বান। ধুবুৰীৰ বিজেপিৰ প্ৰাৰ্থী জয়লাভ নকৰে বুলি স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰী। কেৱল ধুবুৰীৰ বিজেপিৰ ভোট লোৱাৰ চেষ্টা কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। যোৰহাটৰ মেলেং মেটলি খেলপথাৰৰ জনসভাৰ পৰা প্ৰধানমন্ত্ৰীয়ে উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিলে প্ৰায় 18,000 কোটি টকাৰ প্ৰকল্পৰ। প্ৰধানমন্ত্ৰীয়ে মুকলি কৰোৱা 5,55,555টা PMAY ঘৰ। মোদীৰ জনসভাত 10,000 লাখপতি বাইদেউ উপস্থিত থাকিব। লাখপতি বাইদেউক লৈ বুকলেট মুকলি কৰিব। 40 লাখ আত্মসহায়ক গোটৰ মহিলাই ভাৰ্চুৱেলি উপভোগ কৰিব অনুষ্ঠান। অসমত হোৱা প্ৰতিবাদ সংবাদ মাধ্যমৰ সৃষ্টি। প্ৰধানমন্ত্ৰীৰ আগমনৰ দিনা লাখে লাখে লোকে শাৰীৰিক আৰু ভাৰ্চুৱেলি অনুষ্ঠান উপভোগ কৰিব। ইয়াৰ মাজতে কোনোবাই প্ৰতিবাদ নকৰে বুলিও মন্তব্য মুখ্যমন্ত্ৰীৰ। ত্ৰিপুৰা বিৰোধী দলপতিৰ পৰা দল ত্যাগ। প্ৰমোদ দেৱ বাৰ্মাৰ বৃহস্পতিবাৰে চৰকাৰত চামিল হ'ব ত্ৰিপুৰা মথা। ত্ৰিপুৰা মথাই চৰকাৰত চামিল হোৱাৰ লগে লগে ত্ৰিপুৰাৰ প্ৰধান বিৰোধী দল হ'ব CPIM। লোকসভা নিৰ্বাচনৰ পূৰ্বে আৰু বহু কংগ্ৰেছ নেতাই যোগদান কৰিব বিজেপিত। এই মন্তব্য থাৰুৱা সমষ্টিৰ বিজেপিৰ বিধায়ক সুশান্ত বৰগোহাঁই। শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰৰ ৰাইজৰ মাজত আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ নিৰ্বাচনী প্ৰচাৰ। চাহ বাগিচাৰ ৰাইজৰ ভোটাৰৰ মাজলৈ গৈ আপ প্ৰাৰ্থীগৰাকীয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ। কাক লৈ ব্যক্তিগত পৰ্যায়ত আক্ৰমণ আৰু প্ৰতিৰোধ চলিছে অখিল গগৈ আৰু DGP জি পি সিঙৰ। অখিল গগৈয়ে কাৰ প্ৰতিৰোধক লৈ দিয়া এক মন্তব্যৰ ভদ্ৰ আৰু তীক্ষ্ণ সমালোচনা কৰিলে জি পি সিঙে। অখিল গগৈ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ একযোগে DGP সিঙে বিতৰ্কৰ মাজলৈ দিয়া পিতৃ আৰু পূৰ্বপুৰুষক টানি নানিবলৈ অখিলক জনাই অনুৰোধ। DGP সিঙৰ কৰ্তব্য সম্পাদনৰ সৈতে অখিল গগৈ একমত নহ'ব পাৰে অথবা মতানৈক্য থাকিব পাৰে। এই ক্ষেত্ৰত নিজৰ মত অথবা বিৰোধিতা সাব্যস্ত কৰিবলৈ আইনী ব্যৱস্থাৰ লগতে আন বিকল্প পন্থা গ্ৰহণৰ সুবিধা আছে বুলি মন্তব্য DGPৰ। ৰাজ্যত থানবান হ'ল বিৰোধী ঐক্য। এবাৰ 3টা সমষ্টিতে প্ৰাৰ্থী দিলে CPIM। যোৰহাট সমষ্টিত কনক গগৈক প্ৰাৰ্থিত্ব। বিৰোধী ঐক্যৰ পৰা ওলাই আহি ইতিপূৰ্বে প্ৰাৰ্থী ঘোষণা কৰিছে আম আদমি পাৰ্টীয়ে। তৃণমূল কংগ্ৰেছো বিৰোধী ঐক্যৰ পৰা যাওঁ যাওঁ অৱস্থা হৈছে। ৰাজনৈতিক সভা জৰাফুকা নকৰোঁ বুলি আত্মসমৰ্পণ কৰিলে বদৰুদ্দিন আজমলে। জুৰিয়াত আমিনুল ইছলামৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। কংগ্ৰেছ দলে প্ৰাৰ্থী ঘোষণা নকৰাক লৈ আজমলৰ কটাক্ষ। নগাঁও সমষ্টিত পৰাজয়ৰ আশংকাত কংগ্ৰেছ দলে প্ৰাৰ্থী নিৰ্বাচিত কৰিব পৰা নাই। যোৱা 15 বছৰৰ পিছত মিত্ৰতা পাশত আবদ্ধ BJP আৰু BJD শাসন আসন ভাগ বতৰাকৈ 2009 চনতে মিত্ৰতা ভংগ হৈছে দুয়োটা দলৰ। আগন্তুক লোকসভা নিৰ্বাচন কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ বিজয় সুনিশ্চিত কৰাৰ বাবে ৰণকৌশল চলিছে মিত্ৰজোঁটৰ। 9 মাৰ্চত প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণ আৰু 11 মাৰ্চত কলিয়াবৰত মুখ্যমন্ত্ৰীৰ ভ্ৰমণ সফল কৰি তুলিবলৈ তৎপৰ হৈছে অংকপৰ বিজেপিৰ নেতা কৰ্মীসকল। কলিয়াবৰ বিজেপিৰ কাৰ্যালয়ত বিধায়ক উৎপল বৰাৰ লগতে মন্ত্ৰী কেশৱ মহন্ত উপস্থিত থাকি মিত্ৰজোঁটৰ গুৰুত্বপূৰ্ণ বৈঠকত অংশ লয়। 9 মাৰ্চত ঘোষণা হ'ব BPFৰ প্ৰাৰ্থী তালিকা। লোকসভা নিৰ্বাচনত কোনো কাৰণতে কংগ্ৰেছৰ সৈতে বুজাবুজি নহয় বুলি স্পষ্ট কৰিলে BPFে। তিনিচুকীয়াত গভাইত চোৰক এনকাউণ্টাৰ আৰু সেই গুলীত আহত গভাইত চোৰ মুন্না শ্বাহ। বাওঁ ভৰিত গুলী লাগি আহত মুন্না শ্বাহ। গুৱাহাটীৰ গীতানগৰ অনুৰাধা কলনীৰ ভয়ংকৰ মাৰপিটৰ ঘটনা। এটা দুৰ্বৃত্তৰ দলে ভাঙি লণ্ডভণ্ড কৰিলে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ সামগ্ৰী। অনুৰাধা কলনীত থকা মা কামাখ্যা টেণ্ট হাউচত এই ঘটনা। এছ এছ সুকন্যা বৰাৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল। CM ভিজিলেন্সৰ আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল সুকন্যা বৰা। আনহাতে বৃহস্পতিবাৰে কাৰাগাৰতে জেৰা চলোৱা হৈছে সুকন্যা বৰা। বুধবাৰে পুনৰ গ্ৰেপ্তাৰ হৈছিল সুকন্যা বৰা। সাংসদ পুঁজি কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ হৈছিল সুকন্যা। খবৰ আৰু আছে দুটা সংবাদলৈ চুটি বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথন ষ্টীল। অৰ্থাৎ মালদ্বীপছক
গুৱাহাটী মহানগৰীৰ পুনৰ বন্ধ কৰা কিশোৰীক নিৰ্যাতনৰ ঘটনা বৰ্ষা বিমান বন্দৰৰ কাষত ভাৰাতীয় হিচাপে থকা ৰাজেশ কুমাৰৰ ঘৰত বন্ধ কৰা কিশোৰীৰ ওপৰত চলিল অকথ্য নিৰ্যাতন পৰিয়ালটোৰ সৈতে বাৰ বছৰীয়া বন্ধ কৰা কিশোৰীক দীৰ্ঘদিনৰ ধৰি কোঁৱৰ দম্পতি চলাই আহিছিল শাৰীৰিক আৰু মানসিক নিৰ্যাতন বুধবাৰ নিশা বাৰ বছৰীয়া কিশোৰীগৰাকীক বেয়াকৈ প্ৰহাৰ কৰা স্থানীয় ৰাইজে খবৰ দিয়া আৰক্ষীক ডেকাৰপাৰা গাঁৱৰ ৰাইজৰ অভিযোগত ভিত্তিত কিশোৰীগৰাকীক উদ্ধাৰ কৰি জি এফ চিএইচলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে হাজাৰ আৰক্ষী আটক কৰিছে ৰাজেশ কোঁৱৰক ৰাজেশ কোঁৱৰ প্ৰকৃত ঘৰ লক্ষীমপুৰৰ ঢকুৱাখানা মুছলপুৰৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত একাংশ দৰ্শকৰ উদ্ভণ্ডালি একাংশ উদ্ভণ্ডালি কৰি ভাঙিলে দুই শতাধিক চকী আৰক্ষী চি আৰ পি এফে নিয়ন্ত্ৰণ কৰি পৰিস্থিতি ত্ৰিপুৰাৰ ধৰ্মনগৰৰ চোৰাইবাৰীত চেইল টেক্স গেটৰ সমীপত ব্ৰাউন চুগাৰ আৰু ইয়াবা টেবলেটসহ এজনক গ্ৰেপ্তাৰ চোৰাইবাৰী আৰক্ষীক অভিযান চলাই ড্ৰাগছসহ ইছলাম উদ্দিন নামৰ এজনক গ্ৰেপ্তাৰ কৰিছে গ্ৰাহকক ৰেহাই মূল্যত দুচকীয়া বাহন যোগান ধৰাৰ নামত চানমাৰী আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হোৱা আছিছ হুছেইন আৰু আনোৱাৰ হুছেইন উষা টি ভি এছ শ্ব'ৰুমৰ কৰ্মচাৰী নহয় নাৰেঙ্গী কলংপাৰস্থিত উষা টি ভি এছ শ্ব'ৰুমৰ কৰ্তৃপক্ষই এই কথা স্পষ্ট কৰে ভি ভি আই পি এস্কৰ বাহনৰ দুৰ্ঘটনাৰ তদন্ত অৱস্থাত দিছপুৰ আৰক্ষী জালত পৰিছে দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ চালকজন দেওবাৰ নিশা ছয় মেলাত সংঘটিত হৈছিল দুৰ্ঘটনা ভি ভি আই পিৰ এস্কৰ বাহনৰ খুন্দাত নিহত হৈছিল এজন যুৱক ভি ভি আই পি এস্কৰ বাহনৰ খুন্দাত ৰূপম জ্যোতি বৰা নামৰ যুৱকজনে মৃত্যু সাৱটি লৈছিল এস্কৰ্টৰ বলেৰ বাহনে মতিয়াই নিছিল ৰূপমৰ বাইকখন দুৰ্ঘটনা সংঘটিত কৰি বাহন সহচালকে পলায়ন কৰিছিল ঘটনাৰ দিনা যোৰহাটৰ পৰা গুৱাহাটীলৈ আহি আছিল ভি ভি আই পি কনভয় বৰঝাৰ ইকম টাৱাৰত পুনৰ ভুৱা পৰীক্ষাৰ্থী আটক উত্তৰ প্ৰদেশৰ দুই যুৱকে ভুৱা তথ্য বনাই এছ এছ চি পৰীক্ষাত বহিবলৈ আহিছিল অসমৰ ঠিকনা দি আধাৰ কাৰ্ড বনোৱাই ভুৱা বৰঝাৰত পৰীক্ষাত বহিবলৈ আহিছিল যুৱক দুজন পৰীক্ষা কেন্দ্ৰতে আন পৰীক্ষাৰ্থীৰ লোক দুজনৰ ওপৰত সন্দেহ হোৱা তথ্য পৰীক্ষা চাওঁতে ধৰা পৰে যুৱক দুজন পৰীক্ষাৰ্থীসকলে দুজন লোককে ধৰি গতাই দিয়া আৰক্ষী ফুটখোৰৰ বিৰুদ্ধে কঠোৰ হোজাৰ এছ পি পলৱ তামুলী সুভাষ দেৱনাথ আৰু সুমন দেৱনাথ নামৰ দুই ফুটখোৰক গ্ৰেপ্তাৰ কৰা হৈছে উপায়ন্ত হৈ আৰক্ষীৰ কাষ চাপিছিল মীৰা দাস নামৰ দুৰ্ভগীয়া মহিলাগৰাকী এজাহাৰ দাখিলৰ পিছতে এছ পি পলৱ তামুলীয়ে দুই সুদখৰক গ্ৰেপ্তাৰ কৰি মীৰা দাস নামৰ মহিলাগৰাকীক চমজাই দিছে ঘৰ বাৰী বিলাসপুৰৰ অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়িক আদালতৰ ঐতিহাসিক ৰায়দান সুদীৰ্ঘ ন বছৰৰ পিছত নিয়াই পেলাই হত্যাৰ বলি হোৱা ফৰিদা খাতুনৰ পৰিয়ালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনক লৈ ব্যস্ত অসমৰ মন্ত্ৰী বিধায়ক সন্মানীয় প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনৰ প্ৰাক মুহূৰ্তত বৃহস্পতিবাৰে বোকাখাট জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত 100,000 বন্তি প্ৰজ্বলন কৰি আদৰণি জনোৱাৰ ব্যৱস্থা কৰিছে বোকাখাট ইতিমধ্যে বোকাখাট জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত উপস্থিত হৈ বন্তি প্ৰজ্বলনৰ তদাৰক কৰিছে কেবিনেট মন্ত্ৰী অতুল বৰা পীয়ুষ হাজৰিকা আৰু চন্দ্ৰমোহন পাটোৱাৰীয়ে এই ব্যৱস্থাৰ মাজতে বোকাখাট ৰাজহুৱা খেলপথাৰত পুৰীৰ জুটিও ল'লে তিনি মন্ত্ৰী জুন মাহ চাৰিটাকৈ উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰিছে সাংসদ প্ৰদান বৰুৱাই প্ৰায় 7 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া আধাৰশিলা অনুষ্ঠানৰ বিধায়ক ৰূপেশ গোৱালাসহ বহু বিশিষ্ট ব্যক্তিৰ অংশগ্ৰহণ আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিক বৰ্জনৰ আহ্বান সৌধ অসম আদিবাসী ছাত্ৰ সন্থা চমুকৈ আছাৰ আগন্তুক নিৰ্বাচনৰ বাবে আদিবাসী জনগোষ্ঠীৰ লোকক গুৰুত্ব প্ৰদান নকৰি বিজেপিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰাত ক্ষোভ প্ৰকাশ কৰিছে সংগঠনটোৱে আনহাতে বিজেপি চৰকাৰৰ প্ৰতিশ্ৰুতিৰ পিছতো অসমৰ আদিবাসীসকলে লাভ কৰা নাই জনজাতিৰ মৰ্যাদা লগতে চলিত চৰকাৰখনে আদিবাসীসকলৰ এনে বিভিন্ন সমস্যা সমাধানৰ ক্ষেত্ৰতো গুৰুত্ব নিদিয়াৰ অভিযোগ আনিছে দুদিনীয়া সূচীৰে কাইলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাইলৈ বিয়লি কাজিৰঙাত উপস্থিত হ'ব মোদী প্ৰধানমন্ত্ৰীৰ আগমনক লৈ কাজিৰঙাৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে ৰাজহুৱা মঞ্চত পুনৰ অশ্লীল শব্দ প্ৰকাশ কৰি কাৰ বিৰোধিতা কৰিলে জুবিন গাৰ্গে আনকি কা বলবৎ কৰিলে ভোট দিবলৈ ৰাইজক আহ্বান জনালে জুবিনে কা সন্দৰ্ভত মন্তব্য নকৰিবলৈ জুবিনক আহ্বান মন্ত্ৰী ৰঞ্জিত দাসৰ কা বলবৎ কৰাসকলক ভোটদানৰ পৰা বিৰত থাকিবলৈ জুবিনে আহ্বান জনোৱা আহ্বানকো সমালোচনা কৰিছে মন্ত্ৰীগৰাকী জুবিন গাৰ্গে মুছলপুৰে সাংস্কৃতিক সন্ধ্যাৰ মঞ্চৰ পৰা কা বিৰোধী মন্তব্য কৰাক লৈ এই প্ৰতিক্ৰিয়া আয়োজক কমিটিৰ প্ৰধানমন্ত্ৰী মোদী অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ ডিচিপিক লৈ কৰা অশোভনীয় মন্তব্য এগৰাকী সংগীত শিল্পীৰ পৰা আশা কৰিব নোৱাৰি বুলি মন্তব্য কৰিছে আয়োজক কমিটি মুছলপুৰ মনসা পূজাৰ সোণালী জয়ন্তী জুবিন গাৰ্গৰ সংগীতানুষ্ঠান এটাৰ পিছত আন এটা গীতেৰে হাজাৰ হাজাৰ দৰ্শকক মহিলা হাত থক জুবিন গাৰ্গে টিকট লাভৰ পিছত দিল্লীৰ চিকিৎসালয়ৰ পৰা গৃহাভিমুখী সাংসদ তপন কুমাৰ গগৈ বৃহস্পতিবাৰে সাংসদগৰাকীক ডিব্ৰুগড় বিমানবন্দৰত বিপুল আদৰণি জনাই দলীয় কৰ্মীসকলে তামোলপুৰ জিলা এ বি এম চুৰ সহযোগত তামোলপুৰ জিলা সদৰস্থ ঘগ্ৰা চকৰ লেহু বড়ো খেলপথাৰত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় এ বি এম চুৰ উদ্যোগত আৰু তামোলপুৰ জিলা সমিতিৰ সহযোগত কেইবাটাও দাবীৰ সমৰ্থনত কৰা হয় প্ৰতিবাদ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড় লোকসভাৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপৰ পিছতেই ডিব্ৰুগড়ত কংগ্ৰেছত খহনীয়া ডিব্ৰুগড় কংগ্ৰেছৰ দলত থকা একমাত্ৰ ৱাৰ্ড ডিব্ৰুগড় পৌৰ নিগমৰ অধীনৰ 10 নং ৱাৰ্ডৰ 128 জন কংগ্ৰেছ কৰ্মীৰ বিজেপিৰ যোগদান দৰং বিজেপিৰ কাৰ্যালয়ত বিভিন্ন দল সংগঠনৰ কেইবা শতাধিক লোকৰ বিজেপিত যোগদান কংগ্ৰেছ দলৰ লগতে বিভিন্ন দল সংগঠনৰ বিষয়ববীয়া যোগদান কৰে বিজেপিত দুধনৈৰ ৰাজহুৱা খেলপথাৰত অসম চৰকাৰৰ বিকাশ যাত্ৰা কাৰ্যসূচী অনুষ্ঠিত হয় গোৱালপাৰা জিলাৰ মুঠ 718 কোটি টকাৰ মুঠ 99টা প্ৰকল্পৰ আধাৰশিলা স্থাপন আৰু শুভ উদ্বোধন কৰে মন্ত্ৰী নন্দিতা গাৰলোচাই গোৱালপাৰা জিলাৰ বৰঝৰা নদীয়াপাৰা অঞ্চলত জণ্ডিছ সদৃশ বেমাৰত এগৰাকী মহিলাৰ মৃত্যু জিলা গিলাঝাৰীত মৃত্যু হোৱা মহিলাগৰাকীৰ নাম হৈছে ৰিম চুৰাভা
রঙিয়া হানান চুকত বরলিয়া নৈর ভয়াবহ খহনিয়া প্রবল গড়া খহনিয়ার বাবে কেবাটাও পরিয়ালক গৃহ যা গৈছে নৈর বুকুত। উত্তর গুয়াহাটির রজাদুয়ার ঐতিহাসিক চন্দ্রভারতী পাহাড়ত অঘটন, নৈর পারত অবৈধভাবে নির্মাণ করা গার্ডওয়াল খহি পড়িল, কবি চন্দ্রভারতীয় কাব্য চর্চা করা, চন্দ্রভারতী পাহাড়ত রোহিত আগরওয়ালা নামৰ এজন লোকে চলাইছিল নির্মাণ কার্য। জাগুনার জলজীবন আঁচনি স্থাপনত অনিয়ম, জাগুনার লাকোলা পথার গাঁত বর্তমানে নির্মাণ কার্য সম্পূর্ণ হয়ে উঠা পানি যোগান আঁচনিক লোক প্রতিবাদ টকু পথারবাসীর। বঙ্গাগাঁও জেলার বৈতামারী ধনতুলা বজার ভয়ঙ্কর অগ্নিকাণ্ড, নিশা সংঘটিত বিধ্বংসী অগ্নিকাণ্ড, পূজার সামগ্রীর সম্পূর্ণ জাহ গুছে, স্থানীয় রাইজে বহু চেষ্টার অন্তত নির্বাপন করে জুই। নুমলীগড় মরঙ্গীর রংবং গাঁওয়ার এখন বাগিচাত উঠার এটি মৃত নাহর পুতুকী, স্থানীয় রাইজে প্রাপ্ত বয়স্ক নাহর পুতুকীটির মৃতদেহ প্রত্যক্ষ করে খবর দিয়ে বন বিভাগের লোক, ঘটনাস্থলীত বন বিভাগের লোক উপস্থিত হয়ে মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার প্রেরণ করে। তিনিচুকীয়াত বাঘৰ আক্রমণত আহত এগৰাকী মহিলা, বিগত দুটা মাহৰ পৰা এটা এখন বাঘে সন্ত্রাস চলাই আহিছে নলনি চাহ বাগিচাত। বৃহস্পতিবাৰে খৰি আনিবলৈ যোৱা এগৰাকী মহিলাক আক্রমণ কৰে বাঘে। বাঘৰ আক্রমণত গুৰুতৰভাৱে আহত মহিলাগৰাকী কালাপতি তাসা, আহত কালাপতি তাসাক AMCHলৈ প্ৰেৰণ। বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানৰ অঘটন, পুনৰ পৰ্যটকৰ বাহন লৈ চুচাগড়ৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত বুধবাৰে সংঘটিত হৈছে এই ঘটনা। পৰ্যটকৰ এটা দলে জীপ চাফাৰী কৰি থকাৰ সময়তে গড়টোৱে লয় চুচা। গহপুরের অন্যতম শক্তিপীঠ কল্যাণী দেবালয় উপস্থিত হয়েছে মন্ত্রী অশোক সিংহল। ঐতিহাসিক দেবালয়খনত উপস্থিত হয়ে মার শ্রীচরণত সেবা জানায় মন্ত্রীগী। প্রধানমন্ত্রী নরেন্দ্র মোদী তৃতীয়বার প্রধানমন্ত্রী হওয়ার কামনায় মা কল্যাণী মন্দিরত আশীষ লয় মন্ত্রী অশোক সিংহলে। রঙিয়াত কামরূপ জেলা যুব কংগ্রেসের উদ্যোগত মহিলা সবলীকরণক অনুষ্ঠিত করে ব্যতিক্রমী অনুষ্ঠান। বিভিন্ন কর্মর জড়িত মহিলাসলের মাজত আয়োজন করা হয় মেহেন্দি প্রতিযোগিতা। প্রতিযোগিতা শ্রেষ্ঠ হওয়া সকলক পুরস্কৃত করে যুব কংগ্রেসের বিষয় মহিলাসকলে। ঢেকিয়াজুলি পৌরসভার চরম দায়িত্বহীনতা, ঢেকিয়াজুলি নগরের মাজমজিয়াত ন নং ওয়ার্ডর আমুলি রোডত বিহু ভবনের সম্মুখত এসপ্তাহ ধরে উন্মুক্ত অবস্থা আছে এটা ড্রেইন। উন্মুক্ত নলাটোর পকি ঢাকনি উঠায় আবর্জনাব খান্দি উলিওয়া হয়েছিল যদিও নলাবর ভালক সাফা নকরার অভিযোগ করেছে স্থানীয় ব্যবসায়ীসকলে। কলিয়াবর সমগ্র শিক্ষা অসমৰ অধীনত রাইজর উৎসব উদযাপন, কলিয়াবর শিক্ষাখণ্ডের অন্তর্গত উত্তর পশ্চিম পূব থরিয়া মন্ডল সমল কেন্দ্রের অধীনের গরৈমারী বালিকা প্রাথমিক বিদ্যালয়ত অনুষ্ঠিত রাইজর উৎসবত দশখনক বিদ্যালয়ের ছাত্র ছাত্রীর অংশগ্রহণ। ওদালগুড়ি জেলার সাপেক ঠাইতে এটি কল গছর বিভিন্ন সামগ্রী প্রস্তুত করবা গ্রাম্য জৈব সম্পদ কেন্দ্র মুক্তি। এই কেন্দ্রটি আনুষ্ঠানিকভাবে মুক্তি করে বিটিআরর উপ মুখ্য কার্যবাহী সদস্য তথা ওদালগুড়ি সমষ্টির বিধায়ক গোবিন্দ বসুমতারী। নেহেরু যুব কেন্দ্রের উদ্যোগত আর কলাগুড় বিষ্ণুপ্রসাদ রাভা স্নাতক মহাবিদ্যালয়ের সহযোগত মহাবিদ্যালয় প্রাঙ্গণত ডিস্ট্রিক্ট লেভেল নেইবারহুড ইউথ পার্লামেন্ট কার্যসূচী অনুষ্ঠিত হয়। অতিরিক্ত জেলা আয়ুক্ত সারফরাজ হকে মন্ত্রী প্রজ্বলনের শুভারম্ভ করে অনুষ্ঠানটি। বাইহাটা চারিআলি এখন ব্যতিক্রমী শিবরাত্রি পূজা, হোলা আঠারা গাঁওয়ার শিব নুলিয়া থানখনত শিবরাত্রির দিনা প্রথম খন নৈবেদ্য আগবায় মুসলমান সম্প্রদায়ের লোকে এনেদরে বছর বছর ধরে চলি আছে এই পরম্পরা। কোকরাঝার আন্তরাষ্ট্রীয় পর্যায়ের ফুটবল কোচর প্রশিক্ষণ, কোকরাঝার জেলা ক্রীড়া সন্থার সহযোগত আর ফুটবল সন্থার উদ্যোগত 25 ফেব্রুয়ারির ছয় মার্চলে চলি থাকা 10 দিনিয়া এশিয়ান ফুটবল কনফেডারেশনের ডিপ্লোমা পাঠ্যক্রম 6 মার্চত সামরণি পড়ে। ডিব্রুগড় বিমানবন্দরের আন্তরাষ্ট্রীয় খেলুয়ে লাভলীনা বরগোহাঁই শুক্রবারে ডিব্রুগড় লেডিজ ফিটনেস সেন্টার উদ্যোগত আন্তর্জাতিক নারী দিবসের উপলক্ষে আয়োজন করা সদৌম ভিত্তিক প্রাইজমানী মারাথন প্রতিযোগিতার মুখ্য অতিথি হিসাবে অংশগ্রহণ করব অলিম্পিকত ব্রোঞ্জর পদক প্রাপ্ত লাভলীনা বরগোহাঁই। চলচ্চিত্র বিত্ত উন্নয়ন নিগমের উদ্যোগত পাঞ্জাবস্থিত আইডিও ছবিগৃহ চলচ্চিত্র নির্মাণ শীর্ষক এক অন্তরঙ্গ অনুষ্ঠান। এই অনুষ্ঠানের মুখ্য অতিথি হিসাবে অংশগ্রহণ করে বলিউডের মহামারী অভিনেত্রী রাকুল সিং আর প্রযোজক অভিনেতা তথা উদ্যোগী জেকি ভাগনাটি। সংবিধানের 370 অনুচ্ছেদ আঁতরার পিছত দ্রুতগতিত সলনি হয়েছে জম্মু কাশ্মীরের পরিস্থিতি। 370 অনুচ্ছেদ আঁতরার পিছত বৃহস্পতিবার প্রথমবার শ্রীনগর উপস্থিত হয় প্রধানমন্ত্রী মোদী। শ্রীনগর প্রধানমন্ত্রী মোদীর ব্যাপক পোস্টারিংয়ের জড়িয়ে জানা হয় আদরণি। বিকশিত ভারত বিকশিত জম্মু কাশ্মীর অনুষ্ঠানের অংশ লো 5,000 কোটি টাকার প্রকল্প শুভারম্ভ আর আধারশিলা স্থাপন করেছে মোদিয়ে। প্রধানমন্ত্রীর আগমনক লো শ্রীনগর করা হয়েছে কটকটিয়া নিরাপত্তা ব্যবস্থা। 12 বছরের কিশোরের সাহসিকতা, ঘরলে সুমাই অহা নাহ পুতুকি ঘরের ভিতরতে আবদ্ধ করলে এজন কিশোরে। দুয়ারদলিতে মোবাইল চাই থাকা কিশোরটিয়ে নাহর পুতুকিটি দেখার পিছতে সহজভাবে গোঠারপা ওলাই গই বাহিরেরপা বন্ধ করে দিলে দুয়ারখন। ঘটনাটি মহারাষ্ট্রের মালেগাঁওর। গ্রেটার নয়ডা পশ্চিমের গৌরো সিটি সোসাইটির একটা ফ্ল্যাটত অগ্নিকাণ্ড, 16 নং এভিনিউর দুটাক ফ্ল্যাটত সংঘটিত হয়েছে অগ্নিকাণ্ড। অগ্নিকাণ্ডর কারণ এটা স্পষ্ট হওয়া নাই। আর ইয়ার সামরিছি দ্রুত সংবাদ। নমস্কার।
Dream Sports presents News 18 Rising Bharat Summit in partnership with Hindustan Times. Coming soon. Bharator Gaurav Gutei Bishwatei Yar Honman Strong Mane Might and Steel. এই রাজনীতি